মোৰ এটাই কথা যে ট্ৰাইবেল বেল্ট এণ্ড ব্লকত অনাকাংক্ষিত লোকৰ উপস্থিতিয়ে অসমৰ জনজাতীয় লোকসকলৰ ভৱিষ্যত বিপদাপন্ন কৰি তুলিব এই আইনখন ট্ৰাইবেল বেল্ট এণ্ড ব্লকৰ আইনখন আমি প্ৰণয়ন কৰা নহয় এই ট্ৰাইবেল বেল্ট এণ্ড ব্লকৰ আইনখন কংগ্ৰেছ দলে আনিছিলে আৰু এতিয়া কংগ্ৰেছেই এই আইনখনক বিদৰোধিতা কৰাটো মই নিজেও বুজিব পৰা নাই কংগ্ৰেছ দলে স্পষ্ট ভাষাত ক'ব লাগে যে তেওঁলোকক ট্ৰাইবেল বেল্ট এণ্ড ব্লক লাগে নে নাই তেওঁলোকে যদি সদনত নিজেই আইন আনে আৰু বাহিৰত আইনখনৰ বিৰোধিতা কৰে তেতিয়াহ'লে মই ভাবোঁ যে আমি কেতিয়াও এটা সচেতন বিৰোধী পক্ষ নাপাওঁ তেওঁলোকে যদি কচুতলী উচ্ছেদৰ বিৰোধিতা কৰিছে তেতিয়াহ'লে মই তেওঁলোকক আহ্বান জনাম যে অহা বিধানসভাত ট্ৰাইবেল বেল্ট এণ্ড ব্লক উঠাই দিব লাগে বুলি তেওঁলোকে এখন নতুন আইন আনক প্ৰস্তাৱ আনক কিন্তু যেতিয়ালৈকে ট্ৰাইবেল বেল্ট এণ্ড ব্লকৰ আইন থাকিব তেতিয়ালৈকে কংগ্ৰেছে ইয়াক বিৰোধিতা কৰিব নোৱাৰে আৰু বিৰোধিতা কৰিলেও আমি নামানো ট্ৰাইবেল বেল্ট এণ্ড ব্লকত আইনমতে কোনো থাকিব নোৱাৰে কিন্তু কোনে কোনে থাকিব নোৱাৰে তাত এটা প্ৰটেক্টেড ক্লাছৰ লিষ্ট আছে আৰু ট্ৰাইবেল বেল্ট এণ্ড ব্লকৰ নিয়ম আছে যে আমাৰ ধৰক মই অসমীয়া মানুহ ময়ো থাকিব নোৱাৰোঁ কিন্তু যদি ট্ৰাইবেল বেল্ট এণ্ড ব্লকটো গঠন হোৱাৰ আগতে মই আছিলোঁ তেতিয়াহ'লে মই পাৰোঁ গতিকে আইনৰ আওতাত কোনোবা যদি আহে তেওঁলোককো আমি নটিছ দিম কিন্তু তেওঁলোকেতো বঙালী মানুহৰ কথা কৈছে তেওঁলোকেতো লাঠি জোং কেতিয়াও নলয় অসমত বঙালী হিন্দু মানুহে লাঠি জোং লোৱাৰ ইতিহাস আছে নেকি আৰু আমিতো সকলোকে উচ্ছেদ কৰোঁ শিল খাকুত আমি কাক উচ্ছেদ কৰিছোঁ তেওঁলোকে মোক দুইফালে বজায় এবাৰ কয় যে মই মিয়াক টাৰ্গেট কৰি লৈছোঁ আকৌ যদি মিয়াৰ বাদে যদি বেলেগ মানুহক উচ্ছেদ কৰোঁ তেতিয়া কয় এওঁ খিলঞ্জীয়াক উচ্ছেদ কৰিলে আৰে দবাটো দুইফালৰ পৰা নামাৰিব দবাটো দুইফালৰ পৰা পিটি দিয়ে আজি যদি মই এতিয়া অসমীয়া গাঁও এখনত উচ্ছেদ কৰিব যাওঁ কংগ্ৰেছে প্ৰতিশ্ৰুতি দিব লাগিব যে মোক নকয় মই খিলঞ্জীয়াক উচ্ছেদ কৰিলো বুলি শিল খাগুত কংগ্ৰেছে কি কৰিলে আমিতো হিন্দু মুছলমান চোৱা নাই আমি যোনে উচ্ছেদ কৰিছে তাকে উচ্ছেদিত কৰিছোঁ কংগ্ৰেছে মিয়াক উচ্ছেদ কৰিলে কয় যে আন জাতিক কিয় কৰা নাই আকৌ আন জাতিক কৰিলে কয় আন জাতিক কিয় কৰিছে গতিকে তেওঁলোকে তেওঁলোকৰ স্থিতিটো স্পষ্ট কৰক যে তেওঁলোকে কাক উচ্ছেদ কৰাটো বিচাৰে দেৱব্ৰত শইকীয়াই বিবৃতি দিয়াৰ আগলৈকে সকলো শান্তি আছিল এই গোটেই ঘটনাটো আৰম্ভ হ'ল যেতিয়া দেৱৰবত শইকীয়াই বিবৃতি দিলে কাৰণ এই মানুহখিনি ভূমিহীন নহয় এওঁলোকৰ দৰং আৰু মৰিগাঁৱত মাটি আছে তেওঁলোকে নিজৰ নিজৰ ঘৰলৈ গুচি গৈছিলে আৰু ভূমিহীন বুলি ক'লে বেলেগ কথা তেওঁলোক বুঢ়া বুঢ়ী গাঁৱৰ পৰা আহিছিলে আৰু দৰঙৰ এটা চৰৰ পৰা আহিছিলে তাত মাটিও আছে তেওঁলোকৰ তাত ভোটাৰ লিষ্টত নামো আছে এইখিনি ভূমিহীন নহয় কথাটো হ'ল যে আজি যদি ভূমিহীন মানুহ এজনক আমি উচ্ছেদ কৰিলোহেঁতেন কথাটো বেলেগ আছিল এওঁলোক ভূমিহীন নহয় এই কথাটো আমি জানিব লাগিব আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ